আকমেত অসমত অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ গুৱাহাটী বৰপেটা কোকৰাঝাৰ আৰু ধুবুৰীত ভোটগ্ৰহণ অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে দেওবাৰে বিয়লি সামৰণি পৰিল নিৰ্বাচনী প্ৰচাৰ অন্তিম দিনত গুৱাহাটী লোকসভা সমষ্টিৰ বিৰোধী ঐক্য মঞ্চৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীয়ে অংশ ললে বিশাল নিৰ্বাচনী সমদলত হাতত দেশৰ সংবিধান লৈ সংবিধান ৰক্ষাৰ শ্লোগান দি নিৰ্বাচনী প্ৰচাৰ চলালে মীৰা বৰঠাকুৰ গোস্বামীয়ে আশা কৰিছো এবাৰ গুৱাহাটী ৰাইজে এই পবিত্ৰ গ্ৰন্থ সংবিধান সুৰক্ষাৰ স্বাৰ্থত 7 তাৰিখে আমাক ভোটদান কৰিব গুৱাহাটীত মীৰা বৰঠাকুৰৰ ৰোড শ্বত অংশ ললে প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ভূপেন কুমাৰ বৰা দেৱব্ৰত শইকীয়া প্ৰদ্যুৎ বৰদলৈ লুৰিণ জ্যোতি গগৈ আটাইকেইজন নেতাই বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীক লৈ আত্মবিশ্বাসী হৈ আছে প্ৰতিটো সমষ্টিতে ৰাইজৰ কংগ্ৰেছৰ প্ৰতি সমৰ্থন বৃদ্ধি পাইছে আৰু ইয়ে আমাৰ বাবে ভাল খবৰ আৰু আমি আশাবাদী আমাৰ আসনৰ সংখ্যা বৃদ্ধি পাব মীৰা বৰঠাকুৰক মানুহে স্বীকৃতি দিছে এগৰাকী কোনো কথা বতৰা নজনা নিমাতী কন্যা বিজুলী কলিতাৰ নামটো শুদ্ধকৈ মই আকৌ ভুল হৈ গৈছে কালি পৰহিৰ পৰাহে মই ভালকৈ নামটো ক'ব পৰা হৈছো দুৰ্নীতি ভ্ৰষ্টাচাৰ অপশাসনৰ বিৰুদ্ধে গুৱাহাটীবাসীয়ে একত্ৰিত হৈ এটা আণ্ডাৰ কাৰেণ্ট যিটো গুৱাহাটীত হৈ আছে সেই কাৰেণ্টৰ প্ৰতিফলন 7 তাৰিখে ৰাতিপুৱা 7টা বজাৰ পৰা ঘটিব কংগ্ৰেছৰ প্ৰাৰ্থী শ্ৰীমতী মীৰা বৰঠাকুৰে আটাইতকৈ আগত আৰু স্পষ্টভাৱে জনসাধাৰণৰ যে ৰায় পাইছে জনাদেশ পাব এই বিষয়ে কোনো সন্দেহ নাই গুৱাহাটী মহানগৰীৰ মাজমজিয়াত দেওবাৰে দেখা গ'ল এক ব্যতিক্ৰমী দৃশ্য এফালে যদি বিৰোধী ৰোড শ্ব আনফালে NDAৰ বাইক ৰেলী মীৰা বৰঠাকুৰৰ এয়া সমদল জি এছ ৰোডৰ আজি অন্তিমটো পৰ্যায়ত এনেধৰণে দুভাগ কৰি দেখুওৱা হৈছে আৰু তেওঁলোকে ইয়াতে মটৰ চাইকেল ৰেলী দেখিছো জি এছ ৰোডত শাসক পক্ষৰ আৰু বিৰোধী পক্ষৰ সমদল মীৰা বৰঠাকুৰৰ ৰেলীত কংগ্ৰেছৰ কেইবাজনো বিধায়কেও অংশ লৈছিল এইটো প্ৰাউড মমেণ্ট আজি নিৰ্বাচনৰ প্ৰচাৰৰ লাষ্ট টেষ্ট টাইম প্ৰাউড মমেণ্ট গুৱাহাটী লোকসভাই 3 লাখৰ ব্যৱধানত জয় কৰাই দেখাব কামৰূপ ৰুৰেলৰ পৰা এক বিশাল ভোটৰ ব্যৱধান আমি মীৰা বৰঠাকুৰ বাইদেউৰ পক্ষ প্ৰদান কৰিম এইটো ট্ৰাইল নিৰ্বাচনৰ বেলট বক্স খুলিব দিয়ক অৰিজিনেল হিচাপ তাত ওলাব ইফালে নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিনতে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ নেতৃত্বক্ৰমে জিতেন্দ্ৰ সিং সাংসদ অজয় কুমাৰে সংবাদমেল সম্বোধন কৰি বিজেপি চৰকাৰক চোকা ভাষাৰে সমালোচনা কৰে জব চে হিমন্ত বিশ্ব শৰ্মা জী আয়ে আনএমপ্লয়মেণ্ট 1 গুণা নেই 2 গুণা নেই 3 গুণা নেই 4 গুণা নেই 7 গুণা 7 টাইমস ইনক্রিজ ইন আনএমপ্লয়মেণ্ট ৰাত মে 10 বাৰ জেনেৰেটৰ অন হোতা হে ফিৰ অফ হো জাতা হে অন হোতা হে গুৱাহাটী কি পাৱাৰ সাপ্লাই আপ দেখ লিজিয়ে মেনে কোই ৰাজধানী মে ইস তৰহ কা স্থিতি নেহি দেখা 14টা সমষ্টিৰ ভিতৰতে গুৱাহাটীৰ পোনপটীয়া যুঁজখন বিশেষ আকৰ্ষণীয় হৈছে ইয়াত পোনপটীয়া যুঁজ চলিছে ইণ্ডিয়া এলায়েন্সৰ মীৰা বৰঠাকুৰ গোস্বামী বনাম NDAৰ বিজুলী কলিতা মেধিৰ মাজত কেমেৰা পাৰ্চন কংকন বৰদলৈৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট